এটি শান্ত আবেলিৰ কোলাত আমি দুয়ো বতাহত উটি ভাহি ৰঙা জোনজনীৰ চকুলৈ চাই থাকোঁ। আমি তাতেই থাকোঁ য'ত মানুহবোৰ জীয়াই থাকে। শুকান পাতৰ ছায়াত মাছৰোকাজনী সুখৰ নিদ্ৰাত লালকাল। সেই একেই মেঘৰ উৎপতীয়া আচৰণ, তৰাবোৰৰ সেই একেই অমৰত্বৰ হাঁহি। কিজানিবা জীৱন সলনি হ'ল। মাজৰাতি সপোনত ভাহি আহে সেই একেখনি ছবি। উশাহৰ বতাহত তোমাৰ প্ৰেমৰ অৰণ্যত বিয়পি পৰিছে ভালপোৱাৰ এমুঠি সুগন্ধি। জীৱন উদযাপনৰ ইতিহাসৰ পৃষ্ঠাটো য'ত শেষ হয় মই তাতেই থাকোঁ। এতিয়া উপঙি থকা নাৱত দুখৰ কবিতা গুণগুণাই সুখৰ এজাক গাভৰু পখিলাৰ সন্ধান বিচাৰি আছোঁ।